খেপো মামা আমার খেপো মামা, খেপো মামা আমার খেপো মামা। আইছিল অসমলৈ ঘটিলতা লৈ, হাই হাই ঘটিলতা লৈ। পাৰ চৰাই উৰি গল পালে নদীৰ পাৰ, আৰু বাকী চৰাই নাযায়, ঘনচৰিকা খালিকা নাযায়। হালধীয়া চৰাইয়ে বাও ধান খায়, বাকী চৰাইয়ে জহা চাউল খায়। মই কেনেকৈ জানো কি চাউল খায়? আপুনি ইমান ভাল মানুহ আছে, মৰম লাগে আপোনাক। আপোনাৰ কিন্তু অন্তৰটো চাফা, পেটটো পচা। ই পদ্য মাতিছে, জুন বাই জুন বাই এটি তৰা দিয়া, এটি তৰা দিছে সৰু ল'ৰা মৰম। আমাৰ বেটা টোপনে যাব, আমাৰ বেটা লম্বা হ'ব, আমাৰ বেটা লম্বা হ'ব। খালি টোপনি মাৰি থাকে, কাম বনাই টোপনি নামাৰি কি কৰিম? ঠিকে কৈছা, যি কাষ্টমাৰ আহে বিনা পকেট মে দাড়ি চুলি কাটি গুচি যায়। এইটো ধান্দা আমি এৰি বেলেগ ধান্দা কৰিব লাগিব, বুজিছে কি নাই? কৰিব লাগিব। তয়ে অলপমান পঢ়া শুনা কৰিব পাৰিলে আমি কিবা কাম কৰিব পাৰিলোহেঁতেন। মইতো একোৱে পঢ়া নাজানো, বুজিছ? তোক যে মই স্কুল মে পঠাই আছো সেইকাৰণে পঠাই আছো। কালি তোক স্কুল মে মাষ্টৰে কি শিকাইছে? শিকাইছে কবিতা, শিকাইছে কবিতা। হয়তো কি শিকাইছে কচোন? পাৰ চৰাই উৰি গল পালে নদীৰ পাৰ, আৰু বাকী চৰাই নাযায়, ঘনচৰিকা খালিকা নাযায়। খালি পাৰ চৰাই উৰি যায়, নদী পাৰ হৈ যায়। মইতো জিন্দগি মে না দেখিছি নদী পাৰ হোৱা পাৰ চৰাই। আৰু কিবা আছে? আছে কি? ঘৰৰ মূৰত পৰি থাকিল গোটেই শুকুৰবাৰ, আৰু সোমবাৰ মংগলবাৰ নপৰে। কিতাপত লিখা আছে, মই কি কৰিম? নপঢ়িবি ফুলকা কিতাপ। আৰু কিবা আছে? আছে কি? হালধীয়া চৰাইয়ে বাও ধান খায়, বাকী চৰাইয়ে জহা চাউল খায়। মই কেনেকৈ জানো কি চাউল খায়? ফুলকা পদ্য পঢ়ি পঢ়ি তোৰ দিমাগটো ভুল হৈ গৈছে। কিমানবাৰ ক'ব লাগে, কিতাপত লিখা আছে। অই ৰাপিদ ভাই, আৰু আহিছ তই আমাক মাৰিব আহিছ? দেখিছ তোক যে মই সেইদিনা খেদছিলো, হা তই মোৰ ভণ্টিক জোকাৰ কাৰণে খেদছিলো। না না, ভণ্টিকে জোকোৱা না। কি? তোৰ ভণ্টিটো খাতাৰনাক আছে। বাপৰে বাপ, ৰাস্তা মে আমাক কিমান মাৰিছে। তোৰ যে ঘৰ মে গৈছিলো ইয়াৰ কাৰণে মই কইনা চাব গৈছিলো। মই তোক উমাই নাপাওঁ, ভাগ্যবাল বাচি আহিছা, নহলে মাৰি দিলে হয়তো। আপুনি ইমান ভাল মানুহ আছে, মৰম লাগে আপোনাক। আপোনাৰ কিন্তু অন্তৰটো চাফা, পেটটো পচা। পেট পচা? সেইতেৰে মইতো পইচাটো যে দিম তাৰে খবৰ দিব আহিছোঁ। ৰচোন ৰ, এই ল'ৰাটোতো নিজৰ না? মই নিজৰ ল'ৰা, মৰম কি লাগা? তই যে এইবিলাক কামত যে লগাইছা, স্কুলৰ নাম লগাই দিছা না? নাই না না, এইবিলাক কাম মে লগোৱা নাই, স্কুল মে যায়। প্ৰাইমাৰী স্কুল মে নাম লেখাই দিছোঁ। বঢ়িয়া। একদিন কি হৈছে খাপলাং জান? ই ঘৰ কা মুধা মে বহি কুহি পাঁচকে কিতাপ হাত মে লৈ ই পদ্য মাতি আছে, আৰু মই ঘৰ কা ফুটাছে চাই আছো মনে মনে। ই পদ্য মাতিছে, জুন বাই জুন বাই এটি তৰা দিয়া, এটি তৰা দিছে সৰু ল'ৰা মৰম পাইছে তৰা। এটি তৰা দিয়াৰ লগে লগে সি লগে লগে হাৰামী কি কৈছে জানা? এটি তৰা নালাগে, দুটি তৰা দিয়া। তথাপিতো তৰা মৰম পাই দুটি তৰা দিছে। ই লগে লগে হাৰামী কি কৈছে জানা? পাত নাই চুত নাই কিহত কৰি ল'ম, চালা হাৰামী ডেস্কি আছে, কাঁহি আছে, ঠোঙা আছে, কাগজ আছে, লৈ ল। তৰা ৰিটাৰ্ণ গৈছে একদম বুৰ্বকী, মোৰ কপালটো ফুটা আছে। মোৰকে বুৰ্বক তই? বাৰু যি হয় হ'ব, তই চিন্তা নকৰবি, ইয়াক ভালকৈ পঢ়া শুনা কৰা হে। আৰু তই পইচা কথা একদম চিন্তা নকৰবি, মই আছোঁ খাপলাং কাই, পূৰা পইচা দিম মই তোক। এতিয়া মই যাওঁ। ঠিক আছে, হা তই পইচাটো দি দিবি, পূৰা দিম। আমি বহুত দুখ মে আছোঁ। সেইতৰি মই নথকো না, দি বলছোঁ দিমে আৰু। স্কুলত যাবি দে বাবা। যাম যাম যাম, আহোঁ। খাপলাং কিন্তু বহুত ভাল মানুহ আছে, তাৰ অন্তৰটো চাফা, মনটো ভাল। আমাৰ খেপো।
পো মামা।